হেল্ল' বন্ধুসকল, আজি মই আপোনালোকক দেখুৱাম ডবামেন, মাকজনী ডবামেন আৰু বাপেক হ'ল জাৰ্মান চেফাৰ্ড। তো এইকেইটা পাপি দেখিছে, এইখিনি পাপি দেখিছে, কি ধুনীয়া পাপি এইখিনি দেখিছে। এইটো ডবামেন আৰু আপোনাৰ জাৰ্মান চেফাৰ্ডৰ ক্ৰছত আছে। এইখিনি পাপিখিনি দেখিছে, মই এটা দেখুৱাই দিছোঁ। আৰু এইকেইটা বয়স প্ৰায় 3 মাহ হৈ গৈছে, দেখিছে এইখিনি বহুত ধুনীয়া ধুনীয়া পাপিখিনি দেখিছে। মাক হ'ল ডবামেন, এয়া মুখৰ আগতে আছে। বাপেককো মই দেখুৱাম আপোনালোকক। বাপেক হ'ল পিয়'ৰ জাৰ্মান চেফাৰ্ড আৰু মাকো পিয়'ৰ ডবামেন, দেখিছে বহুত ধুনীয়া ধুনীয়া কোৱালিটিখিনি, বহুত ধুনীয়া ধুনীয়া। এয়া দেখিছে, এই মাকজনী দেখিছে কিমান ধুনীয়া। এয়া ডবামেনৰ বহুত ফ্ৰেণ্ডলি হয়, দেখিছে বহুত ফ্ৰেণ্ডলি, বহুত ফ্ৰেণ্ডলি হয়। আৰু পোৱালিখিনি এইখিনি দেখিছে, গোটেইখিনি মেল ফিমেল 3 মাহৰ। পূৰা 2.5 মাহ 3 মাহ হৈছে পোৱালি, ফুল হেলদি হয়। আপোনালোকে নিজে আহি চাই লৈ যাব পাৰিব, ফুল হেলদি। এতিয়া ৰেডি ষ্টকত আছে এইখিনি দেখিছে, আৰু ফুল হেলদি, বহুত ধুনীয়া হয় পাপিকেইটা। এই মেল ফিমেল বহুতকেইটাই আছে, এইটো মেল হয় দেখিছে। এয়া মই এটা দাঙি দেখুৱাই দিছোঁ আপোনালোকক, এইটোৱে দেখিছে ভাল ভাল কোৱালিটি। আপোনালোকে যদি ক্ৰছ পাপি অকণমান কম দামত পুহিম বুলি ভাবি আছে, এইটো ডবামেন আৰু জাৰ্মান চেফাৰ্ডৰ, এইটো ডবামেন চেফাৰ্ড হ'বগৈ, ডবামেন চেফাৰ্ড পাপি, বহুত ধুনীয়া হ'বগৈ ডবামেন চেফাৰ্ড পাপি। জাৰ্মান চেফাৰ্ডটো পিয়'ৰ, 100% পিয়'ৰ, আৰু ডবামেন যোনকেইটা যোনজনী দেখুৱালে এজনীও 100% পিয়'ৰ, দুয়োটাই পিয়'ৰ ব্ৰীডৰ লগত ক্ৰছ হৈছে। একদম মাক বাপেক দেখুৱাই দিছোঁ আপোনালোকক, মাকক দেখুৱালোঁ, বাপেকক মই অকণমান পিছত দেখুৱাম। আৰু প্ৰথমতে পোৱালিকেইটা দেখুৱাই লৈছোঁ, কোৱালিটি দেখিছে কিমান ধুনীয়া, বহুত ধুনীয়া হয়। এয়া দেখিছে বহুত ধুনীয়া হয়, এইখিনি দেখিছে ফুল হেলদি হয় গোটেইকেইটা। এইকেইটা দেখিছে, এনেই কেইটামান দি দেখুৱাই দিছোঁ, 10 ফুট দেখিছে, কি ধুনীয়া ফুল হেলদি, খোৱা বোৱা একো প্ৰব্লেম নাই, চব টিপ টপ। আৰু পাপিও সৰু নহয়, বহুত ডাঙৰ হয় পাপিখিনি, 2.5 মাহ 3 মাহৰ পাপি হয়। বেমাৰ আজাৰ একো সেনেকুৱা টেনশ্যন নাই, বেমাৰ আজাৰ একো নাই। আৰু আপডালো ইমান কৰিব নালাগে, সৰু পোৱালি নহয় কাৰণ, একদম ডাঙৰ দেখিছে। ডিৱৰ্মিং কৰাই থোৱা আছে, আৰু এয়া দেখিছে, আৰু সেইজনী মাকজনী দেখিলে, আপোনালোকক দেখুৱালোঁ মাকজনী আৰু এইকেইটা পোৱালি। আৰু আপোনালোক যদি কাৰোবাক কোনোবাই ল'ম বুলি ভাবি আছে, তেতিয়াহ'লে মোৰ নম্বৰত কণ্টেক্ট কৰিব পাৰিব, মোৰ নম্বৰটো আপোনালোকে ডিচক্ৰিপশ্যনত পাই যাব। আৰু ডেলিভাৰী লাগিলে ডেলিভাৰী সকলো জেগাতে এভেইলেবল হৈ যাব। আৰু আপোনালোকে আহি চাওঁ বুলি ভাবিলেও আহি চাই লৈ যাব পাৰিব, মোৰ শিৱসাগৰ, অসম শিৱসাগৰ ডিমু, ইয়াত আহি আপোনালোকে নিজে চাই লৈ যাব পাৰিব। মাকজনী দেখে, এজনী মাকজনী দেখিলে একদম পিয়'ৰ, 100% পিয়'ৰ এয়াই। আৰু বন্ধুসকল, এয়া দেখিল, এইটো পোৱালিটো এনেকৈ দেখুৱাই দিলোঁ, মই গোটেইকেইটা দেখুৱাই দিলোঁ, সেইকেইটা আগৰকেইটা এতিয়া দেখিলে। আৰু মই আপোনালোকক বাপেককো দেখুৱাই দিম, আহক আপোনালোকে। বাপেকটো চক, একদম পিয়'ৰ দেখিছে,
এনেকুৱা দেখিছে পিয়ৰ বিট বাপেক এইটো আৰু এপনে মাক এপনে বাপেক দেখিছে একদম পিয়ৰ 100% পিয়ৰ এইটো মই ফুল গ্যারান্টি লম মাক বাপেক সেইখিনি 100% পিয়ৰ হয় দেখিছে ফুল হেলদি হয় একো একো প্ৰব্লেম নাই এনেকুৱা একো প্ৰব্লেম নাই এইখিনি জামান চাফাটো একদম পিয়ৰ দেখিছে বাপেকটো আৰু মাক মাকজনী ডবামেনৰ পিয়ৰ আৰু আপোনালোক যদি অকণমান কম প্ৰাইজত লম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ল'ব পাৰে আৰু দেখিছে এয়া আহি আছে কিয় এয়া দেখিছে আপুনি আপোনালোকক দেখুৱাইছোঁ এয়া দেখিলে এয়া ডবামেনৰ এই মাকজনী আৰু এয়া এয়া হ'ল বাপেকটো এয়া ফাদাৰ আৰু এয়া মাদাৰ আপোনালোকে এয়া দেখি পালে কিমান ধুনীয়া হেভি মাকজনীয়ে আৰু এয়া বাপেক দেখিলে ফুল হেলদি হয় এয়া পিয়ৰ দেখিলে আৰু বন্ধুসকল এই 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 পাপিকেইটা যদি আপোনালোকৰ পচন্দ হৈছে আপোনালোকে যদি অকণমান কম বাজেটত যদি পুহিম বুলি ভাবি আছে এইকেইটা পাপি ল'ব পাৰে বহুত ধুনীয়া পাপি ডবামেন চাফাৰ্ড পাপি হ'ব বহুত ধুনীয়া অকণমান বাজেটো কমতে আপোনালোকে পুহিম বুলি যদি ভাবি আছে তেতিয়াহ'লে পুহিব পাৰে এইকেইটাই আৰু বন্ধুসকল এয়াই আজি এই পাপিকেইটা মই আপোনালোকক দেখুৱাই দিলোঁ আৰু ডাঙৰ পাপি আপোনালোকৰ একো প্ৰব্লেম নাই সেনেকুৱা বেমাৰ আজাৰৰ পৰা একো সেনেকুৱা প্ৰব্লেম নাই ডাঙৰ পাপি আপোনাৰ সৰুৰ পৰা বহুত আপডাল ল'ব সৰুৰ পৰা বহুত আপডাল কৰিব লাগে এইকেইটা অকণমান ডাঙৰ হয় সিমান আপডাল কৰিবলৈ দৰকাৰ নাই আৰু ফুল হেলদি খোৱা বোৱা একো প্ৰব্লেম নাই আৰু পাপি কমচে কম ইয়াত 10টামানেই আছে আৰু ইয়াৰ ভিতৰত 2-3টামান বুক হৈছে আৰু বাকীখিনি এতিয়া এভেইলেবল আছে আপোনালোকক যদি লাগে সোনকালে কণ্টেক্ট কৰক বাজেটো কম আৰু এয়া আৰু বন্ধুসকল আজিলৈ মোৰ ভিডিঅ'টো বছ ইমানেই আৰু আজি মই এই পাপিখিনিয়ে দেখুৱালোঁ এই পাপিখিনি যদি চাই ভাল লাগিলে আৰু মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিলে তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ'টো লাইক এটা কৰি দিয়ক আৰু মোৰ ইউটিউব চেনেলটোত যদি আপোনালোকে নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক লগতে ছাইডতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে এনেকুৱা ধৰণৰ ডগৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোন প্ৰথমে পায় আৰু এই ইয়াৰ ভিতৰত যদি পাপি এটা লাগে তেতিয়াহ'লে আপোনালোকে ডিচক্ৰিপশ্যনত গৈ এতিয়াই মোৰ নম্বৰটো লৈ এতিয়াই কল কৰক আৰু বন্ধুসকল এয়া আজিলৈ মোৰ ভিডিঅ'টো বছ ইমানেই থেংক ইউ